অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধি হ'ব মাননী কেতিয়া বাঢ়িব তেওঁলোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত আজি হ'ব কালি হ'ব অহা মাহত হ'ব অহা বছৰত হ'ব তেওঁলোকে তেনেদৰে দীৰ্ঘদিন সমস্যাৰ মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে তো তেনে ক্ষেত্ৰত বৰ্তমান বাজেট অধিৱেশন চলাৰ সমান্তৰালকৈ অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকৰ যি দাবী আছিলে তেওঁলোকৰ মাননী বৃদ্ধি সেই দাবী তেওঁলোকে কি কৰিছে আন্দোলনৰ যোগেদি এক ফেব্ৰুৱাৰীৰ পৰা যোৱা তেওঁলোকে আন্দোলন কৰিছে তেওঁলোকৰ মাননী বৃদ্ধি হ'ব লাগে যিহেতু তেওঁলোকে বছৰ বছৰ ধৰি তেওঁলোকে সমস্যাৰ মাজেৰে পাৰ কৰি আহিছে আন্দোলন কৰি আহিছে জনাই আহিছে তেওঁলোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত কোনো গুৰুত্ব প্ৰদান কৰা হোৱা নাই হয় তেওঁলোকে এইটোৱে স্বীকাৰ কৰিছে যে অংগনবাদী কৰ্মী সহায়িকাসকলৰ বিভিন্ন ধৰণৰ দাবী আছে সেই দাবীসমূহৰ ভিতৰত যিসকলে অৱসৰগ্ৰহণ কৰিলে তেওঁলোকক আৰ্থিকভাৱে সাহায্য দিয়া তেওঁলোকক কেন্দ্ৰসমূহ আন্তঃগাঁথনি বিজ্ঞানসমূহৰ বাবে উন্নত কৰি তোলা বা ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ তেওঁলোকৰ যিসমূহ দাবী আছিলে সেইখিনি সুচাৰুৰূপে কৰিছে সেইখিনি এখন আদৰণীয় এখন আপোনালোকে যি এই পদক্ষেপ ল'লে তেওঁলোকক সেইখিনি শুভেচ্ছা দিছে হয় আমাৰ এই দাবীখিনি মাননি লৈছে কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ দাবীটো হৈছে মাননী বৃদ্ধি তো সেই সেই গতিকে তেওঁলোকে যিহেতু দুহেজাৰ তেইছৰ শেষৰ ফালে মাননী বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকে প্ৰপজেল পঠিয়াইছিলে এতিয়াও অৰ্ডাৰ কপিও নোলালে তো সেই গতিকে এই যি বাজেট অধিৱেশন চলি আছে বাজেট অধিৱেশন সমান্তৰালকৈ তেওঁলোকে আন্দোলন কৰিছে তেওঁলোকৰ মাননি বৃদ্ধি হ'ব লাগে আৰু সেইখিনি আন্দোলন কৰোঁতেও এই বাজেট অধিৱেশনতো আলোচনা হৈছে যে এই অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননি বৃদ্ধি হ'ব লাগে বুলি ত' মাননী বৃদ্ধি হ'ব লাগে হয় কিন্তু আৰু বাজেট অধিৱেশন বহিব কেইদিন কিন্তু তেওঁলোকৰ যদি এটা সুফল নাপায় তেওঁলোকৰ তেওঁলোকৰ মাননি বৃদ্ধিৰ ক্ষেত্ৰত যদি তেওঁলোকে এটা কোনোধৰণৰ আশা আশা স্বৰূপ এটা ভাল এটা ভাল ফলাফল নাপায় তেনেহ'লে আগন্তুক দিনত কেনেকুৱা ধৰণৰ তেওঁলোকে সমস্যাত ভুগিব তো এতিয়া এই সময়খিনিতে যদি তেওঁলোকৰ বাজেট অধিৱেশন যদি এইখিনি উত্থাপন নহয় উত্থাপন হ'লে সেইখিনি গৃহীত হ'ব লাগিব গৃহীত হ'লে সকলোখিনি কাম সুকলমে হ'ব আৰু অংগনবাদী কৰ্মী সহায়িকাসকলে এইটো কৈছে যে আমাক যদি কামৰ মৰ্যায় আগতকৈ দুটা বঢ়াই দিছে আমি ক'বলগীয়া তাত নাযাওঁ যিহেতু আমি সেইখিনি কৰ্ম কৰিবই লাগিব কিন্তু আমাৰ কৰ্মবিমত আমি যিখিনি প্ৰাপ্য পাওঁ সেইখিনি আমাক আদায় দিব লাগে তো তেওঁলোকে এইটোও কৈছে যে আমি যোৱা এক ফেব্ৰুৱাৰীৰ পৰা আমি আন্দোলন কৰিছোঁ হয় কিন্তু আমি কেন্দ্ৰৰ পৰা এগৰাকী আহিছোঁ এগৰাকীয়ে কেন্দ্ৰ চলাই আছে আমি সেইখিনি সুকলমে কৰি গৈছোঁ কিন্তু সেই ক্ষেত্ৰত যে আমাৰ মাননী বৃদ্ধি মাননীয়ে যি আমি আমাৰ যি আগদিনা মজুৰি পাওঁ বৰ্তমান সেইখিনি বিশেষকৈ ক'বলৈ নাযাওঁ বুলি কৈছে তেওঁলোকে কৈছে যে সেইখিনি সমস্যা সমাধান কেতিয়াও নহয় হয় এই যি অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকে যিখিনি প্ৰাপ্য তেওঁলোকৰ সেইখিনি সোনকালে যাতে অতি সোনকালে এটা ভাল ফলাফল এটা হয় তেওঁলোকৰ মাননী বৃদ্ধি ক্ষেত্ৰত যে তেওঁলোকৰ প্ৰপ'জেলসমূহ সোনকালে গৃহীত হয় সেইটোৱে বিচাৰিছোঁ এই অংগনবাদী কৰ্মী সহায়িকাসকলে বিভিন্ন ধৰণৰ কামৰ লগতে এটি শিশুৰ অৱস্থাৰ পৰা ভৱিষ্যত এজন সু নাগৰিক হিচাপে গঢ় দিয়াত সকলোখিনি দায়িত্ব তেওঁলোকে কৰি আহিছে আৰু অন্য কৰ্মচাৰীৰ তুলনাত যদি চাওঁ অন্য কৰ্মচাৰী যদি তুলনাত চাবলৈ যাওঁ এই অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকে নিৰ্দিষ্ট সেইখিনি তেওঁলোকৰ কামখিনি সুচাৰুৰূপে কৰি গৈছে তো সেইখিনি কৈছে আৰু লগতে অসম চৰকাৰে বা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিসমূহ আঁচনি উলিয়াইছে ধৰি লওক লাখপতি বাইদেউ হ'বৰ বাবে মাননীয় মুখ্যমন্ত্ৰী মহোদয় মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি গঢ় মহিলাসকলক চল্লিছ লাখ মহিলাক দহ হাজাৰকৈ টকা দিয়া ঔণ দৈয় আঁচনি দিয়া এই বিনামূলীয়া চাউল ৰেচন কাৰ্ড দিয়া মুখ্যমন্ত্ৰী আৱাস যোজনা নতুনকৈ ওলোৱা বসুন্ধৰা হওক বা নতুন নতুন চাকৰিৰ ক্ষেত্ৰত সেইখিনি সকলো আদৰণীয় ভাল পদক্ষেপ আৰু নাৰীসকলৰ কাৰণে ভাবিছে মহিলাসকলৰ কাৰণে ভাবিছে ঠিক তেনেদৰে সেই যি আদৰণীয় পদক্ষেপ তেনেদৰে লৈছে তেওঁলোকে কৈছে যে এই আমাৰ অংগনবাদী কৰ্মী সহায়িকাসকলৰ বাবেও এটা ভাল আমাৰ যি মাননী বৃদ্ধিৰ ক্ষেত্ৰতে যাতে এটা ভাল পদক্ষেপ লয় সেইটোৱে তেওঁলোকে বিচাৰিছে বাকী একো ক'বলগীয়া নাই তেওঁলোকৰ কিন্তু যিটো প্ৰাপ্য সেইটো দিলে তেওঁলোকে সুখী হ'ব বা তেওঁলোকৰ সেইখিনি তেওঁলোকৰ যি সমস্যা হৈ আছে তেওঁলোকৰ সেইখিনি সমাধান হ'ব তো সেইবাবে মুখ্যমন্ত্ৰী মহোদয়ে নিশ্চয় আগন্তুক দিনত ভাবিব যিহেতু এতিয়া চাবলৈ গ'লে ভালমানখিনি সেইখিনি আঁচনি নতুনকৈ পদক্ষেপ লৈছে যুৱকসকলক দুই লাখ তিনি লাখ পাঁচ লাখকৈ টকা দিয়া আঁচনি ত' আগন্তুক দিনত যিহেতু এই বাজেট অধিৱেশন আৰু আছে ত' তেনে ক্ষেত্ৰত মুখ্যমন্ত্ৰী মহ নিশ্চয় এটা ভাল খবৰ দিব আৰু দিলেই ভাল এই যি অংগনবাদী কৰ্মীসকল আছে তেওঁলোকৰ যাতে মাননি বৃদ্ধি হয় সেইটোৱে বিচাৰিছোঁ মাননি বৃদ্ধি হওক সেয়া লাগে আপোনালোকৰ বাৰ হাজাৰ দহ হাজাৰ সাত হাজাৰ যিমানেই নহওক মুঠৰ ওপৰত ভাল এটা যদি ঘোষণা হয় তেতিয়া আপোনালোকৰ বাবে সকলোৰে বাবে ভাল হ'ব যাতে আগন্তুক দিনত এটা ভাল ফলাফল ওলায় বাজেট অধিৱেশনত যাতে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লয় সেইটোৱে বিচাৰিছোঁ তেতিয়া অংগনবাদী কৰ্মী সহায়িকাসকলৰ বহুতেই বেছি ভাল হ'ব ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুতেই ধন্যবাদ আপোনালোকে যদি চেনেলটোলৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে